একচুয়ালি মই পলিটিক্যাল ডিসকাশন মই ইমান নাজানো পলিটিক্সৰ বিষয়ে মোৰ ইমান আইডিয়া নাই কিন্তু জিকাৰ কাৰণে খুবেই ভাল লাগিছে যদি মানে ফাইনেলটো এতিয়াও আমি অপেক্ষাত আছো ফাইনেল ৰিজাল্ট ওলালে গম পাম যদি খুবেই ভাল লাগিছে আৰু এতিয়ালৈকে ভালেই লাগিছে তেওঁলোকলৈ ধন্যবাদ থাকিলে তেওঁলোকে ইমানখিনি ছাপোৰ্ট কৰাৰ কাৰণে মই দিবলৈ তেওঁক সেইটো যোগ্যই নহয় কাৰণ তেওঁ মোতকৈ এইটো ক্ষেত্ৰত বহুত মানে জানে আৰু এইটো ক্ষেত্ৰত মোতকৈ তেওঁ নিশ্চয় হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।